গহপুৰৰ পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাই এতিয়া চকু কপালত উঠাব আপোনাৰ ডুবিয়াৰ পৰা শাৱাজানলৈকে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত আৰু সাংকৃতিক চিহ্ন হিচাপে পথ নিৰ্মাণকাৰী সংস্থাই অৰ্থাৎ বিভাগে দিছে কেইডালমান গছৰ দালি মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত এয়া দৃশ্য এই স্থানত এতিয়া ক্ৰমান্বয়ে দুৰ্ঘটনাৰ হাৰ বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে প্ৰায় সপ্তাহ দিন হ'ল সপ্তাহ দিন পাৰ হৈ গ'ল কিন্তু কোনো ধৰণৰ ইয়াত পথছোৱা মেৰামেতিৰ ব্যৱস্থা কৰা দেখা নগ'ল যাক লৈ এতিয়া ইটোৰ পাছত সিটো দুৰ্ঘটনা সংঘটিত হ'বলৈ আৰম্ভ কৰিছে আৰু এনেদৰে পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত কেইডালমান গছৰ ডাল দি তেওঁলোকে সাংকেতিক চিহ্ন দিছে আৰু নিশাৰ ভাগত বা দিনৰ ভাগত ইয়াত ভয়ংকৰ ঘটনা সংঘটিত হ'ব পাৰে পোনে পোনে ইয়াত আহি খুন্দা মাৰিব পাৰে পকাৰ প'ষ্ট পুতিছে আৰু তাৰ সমান্তৰালকৈ এতিয়া ৰাইজ এক প্ৰকাৰৰ কিন্তু শংকিত হৈ পৰিছে এই পথেৰে যাত্ৰা কৰিবলৈ স্থানীয় লোক আছে আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব যিহেতু দেখিছোঁ সাংকেতিক চিহ্ন হিচাপে দিছে গছৰ কেইডালমান ডাল আৰু লোহাৰৰ কেইডাল কেইডালমান চিৰি গতিকে ভয়ংকৰ এক বিপদ হয় ঠিকেই কৈছে আমাৰ এইফালেদিটো গহপুৰ প্ৰশাসনৰ যিসকল বৰমূৰীয়া তেখেতলোকতো এইফালেদি অহা যোৱা কৰিয়ে থাকে আৰু আমাৰ যিজন আমাৰ বিধায়ক বিধায়ক মহোদয়েও এইফালেদিয়ে অহা যোৱা কৰি আছে তেখেতৰ হয়তো এইটো আপোনাৰ লক্ষ্য কৰিছে কিন্তু আজিলৈকে কোনো ইয়াৰ ওপৰত কোনো দায়িত্ব লোৱা নাই হেৰি কৰা নাই আজি পোন্ধৰ দিনৰ পৰা ইয়াতে সাতটাতকৈ বেছি মানে অধিক এক্সিডেণ্ট হৈছে এক্সিডেণ্ট হৈ বহুত মানুহ আঘাতপ্ৰাপ্ত হৈছে আৰু দুজন মানুহতো ভৰি পৰ্যন্ত ভাঙি গৈছে গতিকে বিভাগীয় কৰ্তৃপক্ষক আমি জনাওঁ যে এই ৰাস্তাটোৰ যিটো অৱস্থা হৈছে গহপুৰৰ পৰা ধৰি আপটো হাৱাজানলৈকে অকল আমাৰ এইডোখৰতে বুলি ক'ব নাযাওঁ এইডোখৰ মানে গহপুৰৰ পৰা ধৰি হাৱা জানলৈকে ৰাস্তাৰ যিটো অৱস্থা একেবাৰে তথৈ বছৰ ইয়াতে মানুহে মানে এতিয়া বৰ্তমান এনেকুৱা অৱস্থা হৈ আহিছে গাড়ীটো চলাব নোৱাৰে নোৱাৰি খোজকাঢ়ি গ'লেও মানুহ উজুতি খাই পৰাৰ মানে হেৰি হৈ গৈছেগৈ মানে এনেকুৱা হৈ গৈছেগৈ ৰাস্তাৰ অৱস্থা গতিকে ৰাস্তাৰ মধ্যভাগতে দেখিছোঁ গছৰ ডাল লোহাৰৰ চিৰি তাত যদি প্ৰকাণ্ড জোৰে আহি গাড়ী এখনে খুন্দা মাৰে সেনেকুৱা অৱস্থা ইয়াতো খুন্দা মাৰে মানে খুন্দা মাৰিলে সেইখনতো গাড়ী হৈ নাথাকে নাথাকেই আৰু গাড়ীত যিসকল আৰোহী থাকিব তেখেতলোকৰো অৱস্থা একেবাৰে মানে সংকটজনক অৱস্থা বনাই দিবলৈ কিমান এঘণ্টা কাম হয়নে আল কটৰা শিল অলপ আনি গাঁতকেইটা ফিল আপ কৰি দিব নালাগে ইয়াৰ এই ৰাস্তাটোৰ দায়িত্বত যিসকল আছিলে সেইসকলেও বৰ্তমান আহি পিনে ৰাস্তাটো বনাই দিব পাৰে আৰু আমি ইয়াৰ আগতো প্ৰশাসনক কেইবাবাৰো জনাইছোঁ এই ৰাস্তাটো সোনকালে যদি হেৰি কৰি মেৰামতি কৰি নিদিয়ে ইয়াত মানুহ আৰু মৰিবহে নিশ্চয় আৰু দুৰ্ঘটনা ইয়াত বাঢ়িব আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ দোকান এডোখৰতে আছে গাড়ীবিলাক অহা যোৱা কৰা দেখি থাকে কেনেকুৱা সমস্যা গাড়ীবিলাকত দেখিছে আপুনি সমস্যাটো বৰ বেয়াই হয় আমি দেখিছোঁ ইয়াতে আজি এসপ্তাহৰ আগত আমি দেখিছোঁ তিনিখন বাইক একেদিনাই এক্সিডেণ্ট হৈছে আমাৰ ফাৰ্মাচীতে চিকিৎসা কৰি তেখেতলোকক আমি আৰোগ্য কৰি পঠাইছোঁ গতিকে আৰু কিবা হয় বুলি আমি এই গছৰডাল পুতি এনেদৰে এই ৰাস্তাৰ কাষৰ চিৰি আনি আমি দিছে এইখিনি এইখিনি আমি আমাৰ দোকানৰ দোকানী তেখেতলোকে আনি দিছেহি যাতে কিবা এটা চিন থাকক আঁতৰৰ পৰা যাতে চিগনেল এটা পাওক দুৰ্ঘটনা হৈছে ন হৈছে একেদিনাই তিনিখন গাড়ী হৈছে আৰু পোন্ধৰ দিনৰ খেলি মেলি হয় চাগে অহা যোৱা হয় অহা যোৱা কৰাও খেলি মেলি হয় আজি পোন্ধৰ দিনৰ সপ্তাহ দিনৰ আগত এনেদৰে আপোনালোকৰ চেনেলৰ মানুহে আহি নিউজ কৰিছিলে কিন্তু আজিলৈকে একোৱেই নকৰিলে গতিকে মই ক'ব বিচাৰোঁ অতি সোনকালে যাতে ৰাইজৰ কোনো দুৰ্ঘটনা নোহোৱা নহওঁতেই ৰাস্তাটো মেৰামতি কৰি অকণমান ভাল কৰি দিয়ে তাৰ বাবে আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ নিশ্চয় সতীৰ্থক কিছু পিছলৈ আহিবলৈ অনুৰোধ জনাইছোঁ আৰু দৃশ্য দেখাবলৈ অনুৰোধ কৰিছোঁ এনেদৰে গছৰ প্ৰকাণ্ড প্ৰকাণ্ড ডাল দি সাংকেতিক চিহ্ন ব্যৱহাৰ কৰিছে পথছোৱা মেৰামতিৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব প্ৰদান প্ৰদান কৰা নাই পথ নিৰ্মাণকাৰী সংস্থাই মাথো মাথো অলপমান আলকতৰা আৰু শিল মিশ্ৰণ কৰি ইয়াই গাঁতসমূহত দিলেই সমস্যাৰ সমাধান হয় কিন্তু তাকেই নকৰি এনেদৰে এতিয়া ভয়ংকৰ বিপদৰ দিশে আগবাঢ়িছে এই পোন্ধৰ নং ৰাষ্ট্ৰীয় ঘাইপথ